নমস্কার। এই মুহূর্তত আহি পৰিছে ৰাতিপুৱাৰ কেবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 10 জানুৱাৰী আৰু অসমৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তৰ পৰা কেবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। আৰু এনে ধৰণৰ খবৰবোৰ নিতো চাবৰ কাৰণে চেনেলটো ছাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব। অন্তিম সময়সীমা হৈছে 31 মাৰ্চ। দৰ্শকসকল, 31 মাৰ্চ হৈছে অন্তিম সময়সীমা আৰু সেই 31 মাৰ্চৰ ভিতৰত আপুনি এইকেইটা কাম কৰিবই লাগিব। আৰু যদি এই কামকেইটা নকৰে তেন্তে আপুনি নিশ্চিত বিপদৰ সন্মুখীন হ'ব। দৰ্শকসকল, 31 মাৰ্চ অন্তিম সময়সীমা, শীঘ্ৰেই কৰক এইকেইটা কাম। আৰু যদি এইকেইটা কাম নকৰে 31 মাৰ্চৰ পূৰ্বে তেন্তে আপুনি ভৰিব লগা হ'ব পাৰে জৰিমনা। কি কি কাম আপুনি কৰিব লাগিব 31 মাৰ্চৰ পূৰ্বে, সেয়া সবিশেষ আপোনাক জনাই আছোঁ। 2019-20 বিত্তীয় বৰ্ষৰ ইনকাম টেক্স ৰিটাৰ্ণছ ভেৰিফাই আপুনি 31 মাৰ্চৰ ভিতৰত কৰিব লাগিব। 2 নম্বৰ হৈছে 28 ফেব্ৰুৱাৰীলৈ আয়কৰ বিভাগে দিছে অন্তিম সময়সীমা। পেঞ্চনভোগীসকলৰ বাবে জীৱন প্ৰমাণ পত্ৰ জমা দিয়াৰ অন্তিম দিন হৈছে 28 ফেব্ৰুৱাৰী। 2021-22 বিত্তীয় বৰ্ষৰ অগ্ৰিম কৰ জমা দিয়াৰ শেষ তাৰিখ হৈছে 15 মাৰ্চ 2022। 31 মাৰ্চৰ ভিতৰত আপুনি পেন কাৰ্ডৰ সৈতে লিংক কৰক আপোনাৰ আধাৰ কাৰ্ড। আপুনি 31 মাৰ্চৰ ভিতৰত পেন কাৰ্ডৰ লগত আপোনাৰ আধাৰ কাৰ্ড লিংক কৰাটো বাধ্যতামূলক। আৰু যদি নকৰে তেন্তে নিষ্ক্ৰিয় হৈ যাব পাৰে আপোনাৰ পেন কাৰ্ডসমূহ, আৰু দিব লগা হ'ব পাৰে 1000 টকা পৰ্যন্ত জৰিমনা। দৰ্শকসকল, 2022 চনৰ 31 মাৰ্চৰ ভিতৰত কৰিব লাগিব আয়কৰ ৰিটাৰ্ণ ফাইল, আৰু নিৰ্ধাৰিত সময়তকৈ পলম হ'লে আপুনি জৰিমনা বিহিব লাগিব। আৰু 5000 টকা নিৰ্ধাৰণ কৰা হৈছে, 5000 টকাৰ জৰিমনা আপুনি ভুহিব লাগিব। 31 মাৰ্চৰ ভিতৰত সম্পূৰ্ণ কৰিব লাগিব টেক্স ছেভিংছ প্ৰক্ৰিয়া, আৰু 31 মাৰ্চৰ ভিতৰত পূৰ্ণ কৰিব লাগিব KYC। ৰিজাৰ্ভ বেংক অৱ ইণ্ডিয়াই দিছে KYC পূৰ্ণ কৰাৰ সময়সীমা, আৰু 31 মাৰ্চ হৈছে অন্তিমটো সময়সীমা। এই মুহূৰ্তত জনাই আছোঁ ৰাতিপুৱাৰ পৰৱৰ্তী খবৰটো। মঞ্চতে বিজেপি বিধায়কক এজন বৃদ্ধ লোকে চৰিয়ালে। দৰ্শকসকল, উত্তৰ প্ৰদেশত মঞ্চতে বিজেপি বিধায়কক চৰ বৃদ্ধ কৃষকৰ। সবিশেষ জনাই আছোঁ, মঞ্চত বিজেপি বিধায়ক মূৰ্তি উদ্বোধন কৰিব, সন্মুখত কৰ্মী সমৰ্থকসকলৰ সমাৱেশ। হঠাতে বিধায়কৰ সন্মুখত উপস্থিত হ'ল এজন বৃদ্ধ। বিধায়কে ভাবিছিল তেওঁ কিবা কথা কোৱাৰ বাবে বৃদ্ধই মঞ্চলৈ উঠি আহিছে, কিন্তু বিধায়কে থিয় দিবলৈ লওঁতেই বৃদ্ধই বিধায়কৰ গালত দিলে পূৰ্ণহতীয়া এটা চৰ। হঠাতে ঘটি যোৱা এনে ঘটনাত অপ্ৰস্তুত হৈ পৰে বিধায়কজন, অস্বস্তিত পৰে আয়োজকসকলো। তৎক্ষণাত কেইজনমান দলীয় কৰ্মী আহি বৃদ্ধক মঞ্চৰ পৰা নমাই লৈ যায়। মাত্ৰ 21 ছেকেণ্ডৰ এই ঘটনাই এই ঘটনাৰ ভিডিঅ' ক্লিপছে এতিয়া সমগ্ৰ ৰাজ্যজুৰি ভাইৰেল হৈ পৰিছে। উত্তৰ প্ৰদেশৰ ৰাজনীতিলৈও এই ভিডিঅ'ই কঢ়িয়াই আনিছে গৰম বতাহ। এই ভিডিঅ'ক হাতিয়াৰ হিচাপে লৈয়ে আগন্তুক নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাত নামিবলৈ সংকল্প লৈছে বিৰোধীসকলে। ঘটনাটো 3 দিনৰ পূৰ্বৰ। উন্নাওৰ বিজেপি বিধায়ক পংকজ গুপ্তই নিজৰ বিধানসভা সমষ্টিত এটা মূৰ্তি উন্মোচনৰ অনুষ্ঠানলৈ গৈছিল, তাতেই সংঘটিত হ'ল এই অভাৱনীয় ঘটনা। বৃদ্ধ লোকজন হৈছে এজন কৃষক, কিন্তু কিয় তেওঁ এনে কাম কৰিলে এই ৰহস্যৰ সমাধান এতিয়াও ওলোৱা নাই। বিৰোধী নেতা অখিলেশ যাদৱে এয়া যোগী আদিত্যনাথ চৰকাৰৰ গালত চৰ বুলি উল্লেখ কৰাৰ বিপৰীতে বিধায়ক গুপ্তই পিতৃসদৃশ বয়োজ্যেষ্ঠ লোকৰ পৰা পোৱা সস্নেহ চাপৰ বুলি ইয়াক আখ্যা দিছে। দৰ্শকসকল, এইখিনিয়েই আছিল আজি পুৱাৰ কেইটামান গুৰুত্বপূৰ্ণ খবৰ। আৰু এনেধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটা লাইক কৰি দিব।